এতিয়া সময় প্রায় নিশা 11 বাজি পার হয়েছে আর এই মুহূর্ত মই উপস্থিত আছো শিলপুখুরীর নবগ্রহ শ্মশানত। এক নিজান পরিবেশ, এই নিজান পরিবেশত এক সুন্দর বাহির সুর ভাহি আছে। প্রথমতে আপনার দেখাইছো এই যুবকজনে এইদরে নবগ্রহ শ্মশানত এই রাতে খুব সুন্দরক বাহি বজাইছে। তো কিয় নবগ্রহ শ্মশানত রাতে এইদরে বাহি বজাইছে আপনার জানাম। প্রথমতে তেওঁর বাহির সুর কিছু শুনা লব বিচার। প্রিয় দর্শক, আপনার বাহির সুর শুনালো। এই যুবকজনে খুব সুন্দরক বাহি বজাইছে, তুমি খুব সুন্দরক বজাই আছা। নবগ্রহ শ্মশানত বাহি কিয় বজাইছা অকনমান যদি তুমি জানাই দিয়া। তুমি প্রায় নবগ্রহ শ্মশানত নিশা বাহি বজাই থাকা বলে জানি পাইছো। নবগ্রহ শ্মশানত মানে কি হয়, মইতো দিনের ভাগত তো কমে করে থাকো ন, রাতে সময় নাপাও, রাতে মই এতে ডিউটি থাকো, কোনো মানুষ না থাকে, নিজান পরিবেশ হয়ে থাকে, এই কারণে অল্প ভাল লাগে আর নিজান পরিবেশ অকলে অকলে বাহি বজাই গেলে, সেই কারণে বজাও। নবগ্রহ শ্মশানত তুমি কাম করে আছা? হয় হয়, মই নৈক্য চকীদার দায়িত্বটা পালন করে আছো। হয়, বাহি তুমি কেতিয়া পৰা বজাই আছা? বাহি তো মই 2015 চনের আগৰ পৰাই বজাই আছো। বাহি বজাই আছো প্রায় সৰু পৰা অলপ জানা প্রায়। কত শিকিছা বাহি তুমি? বাহি মই 2015 চনের নিজে বজাইছো। 2017 চনের পৰা মই প্রভাত শর্মা গুরু তোরালি শর্মা দেউতাক তেওঁৰ ওচৰত শিকিছো। হয়, বাহিৰ বাহিৰে তুমি আৰু বাদ্যযন্ত্ৰ তুমি বজাব জানা বুলি কৈছিলা? মই ঢোল জানো, মহসিংৰ পেপা জানো, গগনা জানো, বাহিটো জানো। প্রিয় দর্শক, আপনার জানাইছো লোকবাদ্য বহুত কেইটা বজাব জানে, ঢোল বজাব জানে, পেপা বজাব জানে, গগনা বজাব জানে, বাহি বজাব জানে। আর এটা কথা, যিখিনি বাদ্যযন্ত্র বজায় সেইখিনি নিজেই নির্মাণ করে বনায় বনাব জানো? কোয়াশন কথাখিনি গোটেখিনি কি কি তুমি বনাও? বাহি বনাও, গগনা বনাও, সুতুলি বনাও, তারপর মহসিংৰ পেপাটো বনাও, এনেকে বনাও, সৰু সুৰা কিবা বস্তু টোকা বনাও। হয়, আৰু তোমাৰ ৰুমত বাহি পুৰা ভৰ্তি হৈ আছে বুলি কৈছা? হয়, বাহি আছে মোৰ ৰুমত, বহুত বাহি আছে। কিমান বাহি আছে? কমেও 100-150 আছে। 100-150? তুমি বিক্ৰী কৰা? বিক্ৰী কৰো। হয়, কেনে ধৰণে তুমি ক'ৰ পৰা কেনেদৰে প্ৰস্তুত কৰা, তাৰ পৰা ক'ত বিক্ৰী কৰা? বাবিলাক আনো, সেনেকে বহুত মানুহে চিনি পায়, বিচাৰে বাহি বজোৱা মানুহবিলাকে, চিনি পোৱা মানুহবিলাকে সেনেকে দিওঁ আৰু। হয়, অৰ্ডাৰ দিয়ে বনাব, মোক এইটো বাহি লাগে, মোক এইটো বাহি লাগে, এনেকৈ কয়। পেপাও তুমি ইয়াতে বনোৱানে? পেপা বনাও, পেপা কিন্তু মই বিক্ৰী নকৰো, মই নিজে বজোৱাৰ কাৰণে বনাও। গগনা? গগনাটো বিক্ৰী কৰাৰ কাৰণেও বনাও আৰু, পেপাটো বিক্ৰী কৰাৰ কাৰণে নবনাও। মানে মহসিংটো পোৱা মানে ইমান হেৰি নহয়, বহুত তাত কঠিন পোৱাটো, সেইটো কাৰণে অলপ অসুবিধা হয় বিক্ৰী কৰা। আৰু শ্মশানত তোমাৰ কিমান দিন হ'ল ইয়াতে কাম কৰা? ইয়াতে কাম কৰাটো হ'ল 5 বছৰমান হৈ গ'ল, 5-6 বছৰ কভিডৰ আগৰ পৰা।
হয়। এটা তোমার পরিচয়টো আমি দর্শকক জানাব বিচাৰিম। তোমার মই নাম সুধা নাই, তোমার নাম কি আর ঘর কত? মোৰ নাম হিমাংশু বনিয়া, মোৰ ঘর উদালগুৰি টংলা। উদালগুৰি টংলা হয়। তুমি গুৱাহাটীলৈ কেতিয়া আহিছা? গুৱাহাটীত মই প্রথম আহিছো একদম সৰুতে আহিছিল 2008 চন প্রথম, যেতিয়া মই বহুত সৰু, যেতিয়া নাজানোয়ে ভালকে। তার নেক্সট আহিছো মই 2016 মানে কাম করবর 16 চনত গুৱাহাটীত আহিছো। হয়, মানে প্রথম মই বাহি শিকিবৰ কাৰণে আহিছিলো, গুৰু বিচাৰিবৰ পাত্ৰ মাছৰক পালো হেনেকে। তাৰপিছত হেনেকে গাঁৱৰ পৰা টংলাৰ পৰা অহা যোৱা কৰি কৰি সপ্তাহৰ এদিন ৰবিবাৰে মই টাউনত ৰাতিপুৱা 5টা বজাত আহোঁ, 10টা বজাত ইয়াত পাওঁ। ৰাতিপুৱা 10টা বজাৰ পৰা 12টা বজালৈকে ক্লাছ কৰি আকৌ গুচি যাওঁ টাউন টংলালৈকে। এনেকৈ থাকি থাকি 1 বছৰমান গ'ল। তাৰপিছত মই ভাবিলোঁ যে ইমান অহা যোৱা কৰি থকা অসুবিধা, তাৰপিছত মোৰ ইয়াতে জেঠিও এজনীও আছে গুৱাহাটীতে, এনেকৈ মই থকা আৰম্ভ কৰিলোঁ, ইয়াতে থাকি কিনে শিকা আৰম্ভ কৰিলোঁ। সেনেকৈ লাহে লাহে কাম কৰাওঁ ষ্টাৰ্ট কৰিলোঁ। কেৱলতো তুমি বাঁহীয়ে নবজোৱা, পেঁপাও বজোৱা, গগনাও বজোৱা, সুতুলি বজোৱা, বনোৱাও লগতে, কেনেদৰে কেতিয়াৰ পৰা তুমি মানে কেনেদৰে আকৰ্ষিত হ'লা? পেঁপাৰ ক'ত শিকিলা বজাবলৈ, ক'ত বনাবলৈ শিকিলা? পেঁপাটো মোৰ মেইন গুৰু হ'ল মোৰ দেউতা। মোৰ দেউতাই বোলে আগতে, মইতো নাজানো, দেউতাই আগতে বোলে ডেকাৰ বয়সত বিহু মাৰিছিলে মানে, এতিয়া তেওঁ পেঁপা বজাইছিলে। সেইটো বস্তু মই দেউতাৰ পৰা পাইছোঁ, দেউতাই প্ৰথম বনাই দেখাইছিলে মোক এনেকৈ বনাওঁ। আৰু গগনাটো মোৰ বনোৱা শিকোৱা মেইন গুৰু দেউতাই হয়। বাঁহীটো বজাই খুব ভাল পাওঁ, মানে মোৰ মনৰ শান্তি খুব পাওঁ, মই নিজে খুব ভাল পাওঁ, সেইটো কাৰণে বজাওঁ, সেইটো কাৰণে বজাই আছো। আৰু এটা কথা সুধিব আছে তোমাক, তুমি ইয়াতে গোটেই নিশা থাকা, 10 বজাৰ পৰা তুমি ৰাতিপুৱালৈকে থাকো, হয়, প্ৰায় বাঁহী বজাই তুমি নিশাটো পাৰ কৰা চাগে? নাই, সেনেকুৱা নাই, মোৰ মন গ'লে মই বজাওঁ, মন গ'লে শব্দ পালে, কোনো মন নাথাকিলে বজাওঁ। তাৰ পাছতে কিন্তু ৰাতিপুৱাৰ পাছতে এখন দোকানত তুমি কাম কৰা? হয় হয়, খৰিৰ দোকান, হয় হয়, যিখিনি খৰি শ্মশানত ইয়াতে ব্যৱহাৰ কৰা হয়। হয়, আমি মানে শ্মশানৰ এজন মৃতকৰ কাৰণে যিখিনি সামগ্ৰী লাগে গোটেইখিনি সামগ্ৰীয়ে আমি আমাৰ সেই মই যোনখন দোকানত কাম কৰোঁ তাতে পোৱা যায়, মানে আমিয়ে প্ৰভাইড কৰোঁ গোটেইখিনি বস্তু। এতিয়া মই কথাটো সুধিব বিচাৰিছো, মানে সুধিব মন গৈ আছে, তুমি নিশাটো ইয়াতে কাম কৰা, ৰাতিপুৱা গৈ তাতে দোকানত থাকা, দিনটো তাতে কাম কৰা, হয়, আকৌ ৰাতি ইয়াতে আহা, হয়, তুমি শোৱা কেতিয়া? শোৱা মানে সেনেকে অলপ অলপ টাইম মিলাই লওঁ আৰু, অকণমান অভ্যাস হৈ গৈছো মানে, এইটো কৰোঁতে কৰোঁতে বেছি টাইম হোৱা নাযায়, 24 ঘণ্টাৰ ভিতৰত মানে 4 ঘণ্টা খুব কম সময় হোৱা যায় মানে। আৰু তুমি এইখিনি মাজতে তুমি বাঁহী বনাই আছা, বহুত বাঁহী আছে বুলি কৈছা, কেনেদৰে বনোৱা তুমি কৈছিলা অকণমান আগত? হয়, মানে কেনেদৰে মানে মোৰ এইটো আছে, বাঁহী বনাবতো এনেকৈ এক্সট্ৰাকৈ সময় নাপাওঁ মই, মানে ৰাতি কি কৰোঁ, আমাৰতো খৰি দোকান আছে, মই খৰি দোকান থাকোঁ, ৰাতি যেতিয়া ভাত বনাওঁ, ভাত বনালে মই গেছত নবনাই খৰিত বনাওঁ, মানে খৰিত সেই জুইটো ধৰোঁতে মোৰ ভাতো হয়, একেলগে মোৰ বাঁহীটোও বনোৱা হয়, মানে এটা কামত সময়ত দুটা কাম হৈ যায়, মানে ভাতো হৈ থাকিল, বাঁহীটো মোৰ বিন্ধা কৰা হৈ থাকিল। তাৰপিছত দোকানত যেতিয়া দিনত বহি থাকোঁ তাক টিউনিং কৰোঁ, চিৰিজ কৰোঁ, বাৰ্ণি চাৰ্ণি যিবিলাক ডিজাইন চিজাইনবিলাক কৰোঁ আৰু দিনৰ ভাগত। আমি আৰু বাঁহী এটা সুৰ শুনিম, কি শুনাবা? এইবাৰ খগেন মহন্তদেৱৰ গীত, বহুত জনপ্ৰিয়, মোৰ খুব ভাল লাগে মানে এই গীতটো বজাই।